কুমাৰৰ বেডমেন ছবিখনে দেশজুৰি আলোড়নৰ সৃষ্টি কৰিছে আৰু বিধানসভাৰ মজিয়াতো উত্থাপন হৈছে বেডমেন প্ৰসংগ। কিন্তু ইয়াৰ বিপৰীতে ভিতৰুৱা গ্ৰামাঞ্চলৰ মহিলাসকল আজিও সচেতন নহয় চেনিটেৰী নেপকিন ব্যৱহাৰ সন্দৰ্ভত। আৰু বিশ্বনাথৰ গৰেহাগি গাঁৱত ওলাইছে এজন বেডমেন আৰু নয়ন শইকীয়া নামৰ যুৱকজনে গাঁৱৰ মহিলাসকলক সুলভ মূল্যৰ বিজ্ঞানসন্মতভাৱে প্ৰস্তুত চেনিটেৰী নেপকিন যোগান ধৰি আহিছে আৰু ব্যৱসায় নহয় সমাজসেৱা হিচাপে গ্ৰহণ কৰি আহিছে এই যুৱকজনে এই পদক্ষেপ। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক হেমন্ত শইকীয়াই। বেডমেন ছবিখনে দেশজুৰি তীব্ৰ আচলতে চাঞ্চল্যৰ সৃষ্টি কৰিছিলে, তীব্ৰ আচলতে খলকনি তুলিছিলে, কিয়নো এতিয়াও দেশৰ বহু সংখ্যক 80% মহিলাই তেওঁলোকৰ মাহেকীয়া ঋতু চক্ৰৰ সময়ত যি আচলতে চেনিটেৰী নেপকিন সেই চেনিটেৰী নেপকিন ব্যৱহাৰ নকৰে। আৰু সেই বিষয়বস্তুকে লৈ আচলতে বেডমেন ছবিখন নিৰ্মাণ হৈছিলে। আৰু এইখিনিতে এটা আচলতে সুখৰ খবৰ আচলতে আমি নিউজ লাইভৰ দৰ্শকসকলক দিবলৈ বিচাৰিছো যে বেডমেন ছবিখনৰ দৰে বিশ্বনাথ চাৰিআলিৰ নয়ন শইকীয়া নামৰ এজন যুৱকে আচলতে আজি 3 বছৰ ধৰি তেওঁ মহিলাৰ যি ঋতুচক্ৰ সময়ত ব্যৱহৃত নেপকিন এয়া আপুনি দেখিবলৈ পাইছে অলৱেজ, এই অলৱেজ নামৰ এই চেনিটেৰী নেপকিন তেওঁ তৈয়াৰ কৰিছে। আৰু তেওঁ গোটেই গাঁৱে গাঁৱে আচলতে মহিলাসকলৰ মাজতে সজাগতা সৃষ্টি কৰিবৰ কাৰণে এই কাম কৰিছে। মই এয়া নয়ন শইকীয়া আছে কেমেৰা পাৰ্চন শান্তনুৱে দেখুৱাইছে, এয়া হৈছে নয়ন শইকীয়া বিশ্বনাথ চাৰিআলি যি গৰেহাগি গাঁও সেই গৰেহাগি গাঁৱত নয়ন শইকীয়াৰ ঘৰ। আৰু মই প্ৰথমতে তেখেতৰ এই যিটো উদ্যোগ সেই উদ্যোগটো আপোনালোকক দেখুৱাব বিচাৰিছো। বহু আচলতে স্থানীয় ইয়াত যুৱতী আচলতে ইয়াতে তেওঁলোকে নিয়োগ হৈ আছে আৰু যি বৈজ্ঞানিক সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিৰে ইয়াত আচলতে এই চেনিটেৰী নেপকিন ব্যৱহাৰ কৰা হৈছে। আৰু যিজন আচলতে লোকক লৈ যি পেডমেন ছবিখন নিৰ্মাণ কৰা হৈছিলে সেই পেডমেন ছবিখন নিৰ্মাণ কৰা সেই লোকজনৰ পৰা আচলতে এই নয়নে এই মেচিন আজি 3 বছৰৰ পূৰ্বে তেওঁ আচলতে ক্ৰয় কৰিছিলে। আৰু এই ক্ৰয় কৰা মেচিনেৰে আচলতে তেওঁ বিশ্বনাথ চাৰিআলি অঞ্চলত বিশ্বনাথ জিলাত তেওঁ এই চেনিটেৰী নেপকিনসমূহ তেওঁ তেওঁ উৎপাদন কৰি আছে। আপুনি দেখিবলৈ পাইছে অলৱেজ নামৰ এই চেনিটেৰী নেপকিন আৰু ইয়াক সম্পূৰ্ণ আচলতে বৈজ্ঞানিক পদ্ধতিৰে প্ৰস্তুত কৰা হয় এই নেপকিন। মই প্ৰথমতে নয়নৰ পৰা জানিব বিচাৰিম, নয়ন তোমাৰ এই যিটো চেনিটেৰী নেপকিন এই প্ৰস্তুত কৰাৰ পাছত তোমাৰ কেনেকৈ মন ওলাই আৰু তোমালোকে এইটো ব্যৱসায়িক ভিত্তিত কৰিছা? এইটো আমি ব্যৱসায় ভিত্তিত কৰা নাইকিয়া। মই যেতিয়া পঢ়ি থাকোঁতে এটা আৰ্টিকল ওলাইছিলে আপোনাৰ অৰুণাচল মুৰুগানাথ নামৰ নামত, তেখেতক মই তেতিয়া পঢ়িবলৈ পাইছিলোঁ। তেখেতে তেনেকুৱা আপোনাৰ মহিলাৰ কাৰণে কিছুমান কাম আগবাঢ়ি কৰিব গৈ আছে। মই একচুৱেলি কলিকতাত মই ডিগ্ৰী কৰি আছিলোঁ, পঢ়ি থাকোঁতেই তেতিয়া মই তেখেতৰ লগত যোগাযোগ কৰিলোঁ। যোগাযোগ কৰি পেলাই আমাৰ এনেকুৱা ইণ্ডিয়াত আমাৰ মূল জেগা, মই এখন গাঁৱৰ ল'ৰা, আমাৰ গাঁৱলৈ কেনেকৈ গাঁৱলৈ আনি পেলাই আমাৰ গাঁৱৰ মাইকী মানুহখিনিৰ কাৰণে কি কৰিব পাৰোঁ তাৰ প্ৰচেষ্টাত মই তেখেতৰ ওচৰত গৈ কথা পাতিলোঁ। কথা পতাৰ পিছত প্ৰায় তাৰ 1 বছৰৰ পিছতে চাগে তেতিয়া তেখেতৰ এনেকুৱা ইমান ফেমাছ নহয় তেখেত, তাৰপিছত তেখেতৰ লগত কথা পাতি পেলাই গোটেই ইউনিটটো মই আহি পেলাই ইয়াত বহাইছিলোঁ 3 বছৰ আগতে। তাৰপৰা লাহে লাহে যিখিনি ৰ মেটেৰিয়েলছ তাৰপিছত আপোনাৰ ইয়াত বহুত খৰচাও হৈছে, মোৰ মেচিনখিনি আনি বহাইছোঁ, বহাওঁতে তাৰপিছত লোনো ল'লোঁ মই গ্ৰামীণ বিকাশ বেংকৰ পৰা লাচাৰ তেখেতৰ সহায়ত। তাৰপিছত এতিয়া আমি লাহে লাহে কামখিনি আগবঢ়াই গৈ আছোঁ ইয়াৰ পৰা যাতে আমাৰ যিখিনি গাঁৱৰ মানুহ যোনে আপোনাৰ চেনিটেৰী নেপকিন ব্যৱহাৰ কৰিব নাজানে তেখেতসকলৰ ওচৰলৈ গৈছোঁ, ওচৰত গৈ পেলাই তেখেতসকলক কৈছোঁ যাতে আপোনালোকে চেনিটেৰী নেপকিন ব্যৱহাৰ কৰক আৰু নহ'লে যিখিনি আপোনাৰ যিখিনি মানে লেতেৰা কাপোৰ ইউজ কৰে বা পেপাৰ ইউজ কৰে সেইখিনি যাতে আপোনালোকে নকৰক, তাৰে প্ৰচেষ্টাত মই কামখিনি আগবঢ়াই গৈ আছোঁ। আপুনি এই প্ৰথমে যেতিয়া এই কাৰ্য আৰম্ভ কৰিছিলে যি এই নেপকিন বা ৰাইজৰ মাজত সজাগতা মহিলাৰ মাজত হয় তেতিয়া আপুনি প্ৰত্যাহ্বানৰ নিশ্চয় সন্মুখীন হৈছিল? হয়, প্ৰথমতে যেতিয়া মই মাইকী মানুহৰ ওচৰত গৈ পেলাই মহিলাসকলৰ ওচৰত গৈ পেলাই মই কথাখিনি জনাইছিলোঁ এনেকৈ আপোনালোকে চেনিটেৰী নেপকিন ইউজ কৰক, ইউজ মানে যদি ইউজ নকৰে আপোনালোকৰ বেমাৰ আজাৰ হ'ব পাৰে, বহুত ইনফেকশ্যন হয়। তেখেতসকল তেতিয়া মই যাওঁতে মোৰ ফালে মানে চাবলৈ অকণ তেখেতসকলে বেয়া পাইছিলে বা মই গ'লে আঁতৰি গৈছিলে। তাৰপিছত মই যেতিয়া বিয়া পাতিলোঁ, বিয়া পতাৰ পিছত মোৰ মিছেছে তেখেতেও মোৰ কামখিনি আগবঢ়াই গৈ আছে মহিলাসকলৰ ওচৰত, তেখেত ডাইৰেক্ট গৈছে, গৈ পেলাই তেখেতে যি মই যিখিনি কথা কৈছিলোঁ যেন মোৰ কথা শুনিবলৈ নিবিচাৰিছিলে, তেওঁ কওঁতে এতিয়া মানুহখিনিয়ে শুনিছে আৰু চিনেমাখনৰ জৰিয়তে আমাৰ বহুত প্ৰচাৰ হৈ গৈছে এই হেৰিখিনি ইউনিটটোৰ ওপৰত আৰু মোৰ মায়েও যথেষ্ট সহায় কৰিছে এইখিনি ক্ষেত্ৰত। আপোনাৰ হয় অসমত আমাৰ এইটোৱে প্ৰথম ইউনিট আৰু মই জনা মতে নৰ্থ ইষ্টৰ আৰু বেলেগ ইউনিট এনেকুৱা নাইকিয়া। ছবিখন যাৰ ওপৰত নিৰ্মাণ কৰা হৈছে তেওঁৰ পৰা আপুনি কৰিছে
হয় মই তেখেতৰ পৰা গোটেই মেচিনাৰিজখিনি আনিছিলোঁ আৰু যিখিনি ৰ মেটেৰিয়েলছ আমি ইয়াত ব্যৱহাৰ কৰোঁ তেখেতে আমাক যোগান দিয়ে। যিখিনি বস্তু ইয়াত ইউজ হয় আপোনাৰ উৎপ্লাম হৈ গ'ল, জেল ফেব্ৰিক হৈ গ'ল, সেই বস্তুখিনি সব আমেৰিকাৰ পৰা কিনিব লাগে, আমিতো সৰু সৰু হয়। আপুনি এতিয়া কি অনুভৱ কৰিছে এতিয়া আপোনালোকৰ আপোনাৰ যে ধৰক আপুনি এইটো ব্যৱসায়তকৈ আপুনি সেৱা হিচাপে গ্ৰহণ কৰিছে ব্যৱসায়ী ব্যৱসায়ী হিচাপে? ধন্যবাদ জ্ঞাপন কৰিছো।